নমস্কাৰ আজি আপোনালোকৰ বাবে এনে এটা ইন্টাৰেষ্টিং টপিক লৈ আহিছো যেটো টপিকৰ জৰিয়তে আপুনি আপোনাৰ ডেইলি লাইফৰ বিষয়ে সহজে ক'ব পাৰিব যদি আপোনাক কোনোবাই সোধে হোৱাটছ ইউৰ ডেইলি লাইফ বুলি বা ইন্টাৰভিউ আদিত প্ৰায় এনে ধৰণৰ কোৱেশ্চন সোধা হয় হোৱাটছ ইউৰ ডেইলি লাইফ সো তেনে ক্ষেত্ৰত কেনেদৰে আপুনি আপোনাৰ ডেইলি লাইফৰ বিষয়ে ক'ব সকলোখিনি জানিব পাৰিব আজিৰ এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো 1 সেকেন্ডৰ কাৰণেও স্কিপ নকৰাকৈ হেকলৈকে চাব হেকলৈকে চালে আপোনালোকে ডেফিনেটলি জানিব পাৰিব আমি আমাৰ ডেইলি লাইফৰ বিষয়ে কেনেদৰে ক'ব পাৰো আৰু যদি আপোনালোকে ভিডিঅটো চাই ভাল পায় প্লিজ লাইক কৰি যাবলৈ নাপাহৰিব আৰু আপোনালোকক অনুৰোধ কৰো আপোনালোকক ৰিকুৱেষ্ট কৰো যে আপোনালোকে এই ভিডিঅটো যিমান পাৰে হিমান শেয়াৰ কৰি দিয়ক যাতে অসমৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই ভিডিঅটো চাব পাৰে সো আহক এতিয়া ভিডিঅটো আৰম্ভ কৰো আপুনি যদি কোনো এজন ব্যক্তিক আপোনাৰ ডেইলি লাইফৰ বিষয়ে ক'ব লগা হয় তেনে ক্ষেত্ৰত আপুনি সদায় মনত ৰাখিব আপুনি যিমানবোৰ বাক্য ক'ব প্ৰত্যেকটো বাক্য আপুনি প্ৰেজেন্ট ইনডিফিনিট টেন্সত ক'ব লাগিব আপুনি আপোনাৰ ডেইলি লাইফৰ বিষয়ে পাষ্টত ক'ব নোৱাৰে বা ফিউচাৰ টেন্সত আপুনি কেতিয়াও ক'ব নোৱাৰে সো মনত ৰাখিব আমি যিমানবোৰ বাক্য ক'ম প্ৰত্যেকটো বাক্য আমি প্ৰেজেন্ট ইনডিফিনিট টেন্সত ক'ম আৰু নেক্সট পইণ্টটো হ'ল আমি যেতিয়া আমাৰ ডেইলি লাইফৰ বিষয়ে কওঁ এই সেন্টেন্সবোৰত সদায় সাবজেক্টটো I থাকে সদায় I মানে মই কি কৰো মই তাৰ বিষয়ে কম গতিকে সাবজেক্টটো সদায় I হ'ব সাবজেক্টৰ পিছত আমি এটা ভাৰ্ব ইউজ কৰো ভাৰ্বটো সদায় ফাৰ্স্ট ফৰ্মতে ইউজ হ'ব যিমানবোৰ বাক্য ক'ব সাবজেক্ট I হ'ব আৰু তাৰ পিছত আমি ভাৰ্বৰ ফাৰ্স্ট ফৰ্ম ব্যৱহাৰ কৰিম এই কনসেপ্টটো মনত ৰাখি লোৱাৰ পিছত আপোনালোকে সহজে আপোনালোকৰ ডেইলি লাইফৰ বিষয়ে ক'ব পাৰিব এইখিনিতে আপোনালোকক এটা কথা জনাই লওঁ আপোনালোকে যদি বেসিক সেন্টেন্স খিনি নাজানে আপোনালোকে স্ক্ৰিনত এটা ভিডিও দেখি আছে সেই ভিডিওটোৰ লিংক মই ওপৰ আই বুটামত আৰু তলৰ ডেসক্ৰিপচন বক্সত দি দিছো আপোনালোকে সেই ভিডিওটো চাব মাত্ৰ 17 মিনিট 18 মিনিটৰ ভিডিও সেই ভিডিওটো চোৱাৰ পিছত আপোনালোকে নিশ্চিতভাৱে বেসিক সেন্টেন্স খিনি ফৰ্ম কৰিব পাৰিব এটো টেন্সৰ ভিডিও আপোনালোকে চাই লৈ টেন্সৰ সেন্টেন্স খিনি অতি সহজে ফৰ্ম কৰিব পাৰিব ধৰক মই যদি কওঁ মই সাধাৰণতে ৰাতিপুৱা 6 বজাত শুই উঠো মই সাধাৰণতে ৰাতিপুৱা 6 বজাত শুই উঠো তেনে ক্ষেত্ৰত আমি ইংৰাজীত বাক্যটো কেনেদৰে কম আমি কম যে I usually wake up at 6 o'clock in the morning I usually wake up at 6 o'clock in the morning মানে ৰাতিপুৱা 6 বজাত মই সাধাৰণতে শুই উঠো মই যদি কওঁ মই কিন্তু যেতিয়া উইকেন্ড হয় বা সপ্তাহৰ শনিবাৰ বা দেওবাৰ হয় তেতিয়া মই 7টা বজাতহে শুই উঠো সো তেনে ক্ষেত্ৰত মই কম যে I usually wake up at 6 o'clock in the morning but on weekend I wake up at 7 but on weekend I wake up at 7 মানে weekend মানে কি শনিবাৰ বা দেওবাৰে মই ৰাতিপুৱা 7 বজাতহে শুই উঠো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো ক'লো যে I usually wake up at 6 o'clock in the morning but on weekend I wake up at 7 ইয়াৰ পাছত আমি ক'ব পাৰো যে I stay in bed for 10 minutes and I check my mobile and then I get up I stay in bed for 10 minutes মই 10 মিনিট বিছনাতে পৰি থাকো মানে হাড় পোৱাৰ পিছত মই 10 মিনিট বিছনাত পৰি থাকো I check my mobile মই মোৰ মোবাইলটো চেক কৰো and then I get up আৰু তাৰ পিছত মই শুই উঠো সো তাৰ পিছত আমি ক'ব পাৰো যে right after getting up I take a cup of tea right after getting up I take a cup of tea শুই উঠাৰ পাছতে মই একাপ চাহ খাওঁ after that I brush my teeth তাৰ পিছত মই মোৰ দাঁত ব্ৰাছ কৰো and I freshen up আৰু মই ফ্ৰেছ আপ হওঁ এটা বাক্যটো চাওক after that I brush my teeth মই মোৰ দাঁত ব্ৰাছ কৰো আৰু তাৰ পিছত মই ক'লো and I freshen up আৰু মই ফ্ৰেছ আপ হওঁ মানে instead of pee and instead of poop মানে হোচ আৰু পাছাবৰ হলনি আমি ফ্ৰেছন আপ ওয়াৰ্ডটো ব্যৱহাৰ কৰিব পাৰো আৰু আপোনালোকো ফ্ৰেছন আপ ওয়াৰ্ডটো ব্যৱহাৰ কৰিবলৈ যত্ন কৰিব After that I do some yoga after doing yoga I take bath and I worship and then I take my breakfast এই বাক্যটো চাওক after that I do some yoga তাৰ পিছত মই অলপ যোগা কৰো এক্সাৰসাইজ কৰো যি কৰে জিম কৰিলে আপোনালোকে জিম কৰো বুলি ক'ব পাৰে যি কৰে তাৰ বিষয়ে ক'ব after that I do some yoga After doing yoga I take bath after doing yoga I take bath আৰু মানে yoga কৰাৰ পাছত মই গা ধু and I worship মানে হল পূজা কৰা worship সদায় মনত ৰাখিব worship মানে পূজা কৰা আমি গা পাৰ ধোৱাৰ পিছত নামঘৰত মই হেতু কোৱা হয় worship and I worship and then I take my breakfast আৰু তাৰ পাছত মই মোৰ ৰাতিপুৱাৰ আহাৰ খাওঁ সো এনেদৰে আপোনালোকে ডেইলি লাইফ ক'ব পাৰে সো নেক্সট খিনি আপোনালোকে চাই যাওক After having breakfast, I get ready for college. After having breakfast, I get ready for school. After having breakfast, I get ready for office. আপুনি জলৈ যাব যত যাব তাৰ বিষয়ে কক আপুনি জলৈ তৈয়াৰ হয় তাৰ বিষয়ে কক সো মই কলেজ স্কুল বা অফিস তিনিটা ইনক্লুড কৰি দিছো আপোনাৰ যি হয় তাৰ বিষয়ে কব আপুনি যদি হাউস ওয়াইফ হয় আপুনি যদি এগৰাকী মহিলা হয় আপোনাৰ কি কাম থাকে তাৰ বিষয়ে কব At around 8:45 I go to office by bus at around 8:45 মানে প্ৰায় 8:45 মান বজাত I go to office by bus মই বাসেৰে অফিসলৈ যাওঁ আপুনি যদি কলেজলৈ যায় আপুনি ক'ব যে at around 8:45 I go to college by bus এনেদৰে আপোনালোকে বাক্যখিনি ক'ব পাৰে I arrive office at 9 I arrive office at 9 মানে মই 9 বজাত অফিস গৈ পাওঁগৈ তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো I arrive office at 9 বা তাৰ পিছত আপুনি ক'ব পাৰে যে it takes 15 minutes from my home to office it takes 15 minutes from my home to office মোৰ ঘৰৰ পৰা অফিসলৈ 15 মিনিট লৈ সো এনে ধৰণেও আপোনালোকে বাক্য কিছুমান ইনক্লুড কৰিব পাৰে
এটা অফিসত পোৱাৰ পিছত বা আপোনাৰ যেটো ডেস্টিনেশন আপুনি হদাই ডেস্টিনেশন গৈ পোৱাৰ পিছত আপুনি যি কাম কৰে তাৰ বিষয়ে ক'ব ধৰক মই এক্সাম্পল হিচাপে কৈছো মই মাৰু বৰ ভিডিওখিনি ঘৰতে বনাও তথাপিতো মই কৈছো ধৰক মই এটো অফিসত আহি পাও অফিসত আহি পোৱাৰ পিছত মই কমেন্টখিনি চেক কৰো সো তেনে ক্ষেত্ৰত মই কেনেদৰে কম মই ক'ব পাৰো যে I check my comments and I shoot a video I check my comments মই মোৰ কমেন্টবোৰ চেক কৰো and I shoot a video আৰু মই এটা ভিডিও শুট কৰো I usually take my lunch at around 2 p.m. I usually take my lunch at around 2 p.m. মানে 2 বজাৰ আখে পাখে মই সাধাৰণতে মোৰ দিনৰ আহাৰ খাও তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কলো I usually take my lunch at around 2 p.m. At 5 p.m. I take a cup of tea. At 5 p.m. I take a cup of tea and I go live for my learners. So এই বাক্যটো চাও At 5 p.m. I take a cup of tea. মই 5 বজাত একাপ চাহ খাও and I go live for my learners. আৰু মই মোৰ learners সকলৰ বাবে লাইভ ক্লাস লৈ যাও সো তেনেকুৱা ক্ষেত্ৰত মই কৈছো মোৰ যিখিনি লাইভ ক্লাস হয় মই 5 বজাৰ পৰা ষ্টাৰ্ট হয় সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছো যে and I go live for my learners. My live class ends at 9 p.m. My live class ends at 9 p.m. মানে মোৰ যিখিনি লাইভ ক্লাস হয় লাইভ ক্লাসখিনি শেষ হয় কেতিয়া ৰাতি 9 বজাত শেষ হয় সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কলো my live class ends at 9 p.m. In between my live class I usually take my dinner at around 7:30 p.m. So এই বাক্যটো চাওক in between my live class মোৰ লাইভ ক্লাসৰ মাজতে I usually take my dinner মই ৰাতিৰ আহাৰ খাই লওঁ সাধাৰণতে মই খাই লওঁ at around 7:30 p.m. মানে ৰাতি 7:30 বজাৰ লৈকে মই 7 বজাৰ আখে পাখে মই মোৰ ৰাতিৰ আহাৰ খাই লওঁ তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কলো যে in between my live class I usually take my dinner around 7:30 p.m. এনেদৰে আমি বাক্যখিনি ফৰ্ম কৰিব পাৰো I take my dinner with my family members I take my dinner with my family members I take my dinner মই মোৰ আহাৰ খাও ৰাতিৰ আহাৰ খাও with my family members মোৰ ফ্যামিলিৰ সদস্য কেইজনৰ লগত মই ভাত খাও সো তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কলো I take my dinner with my family members before I going to bed I edit video before I going to bed I edit video মানে মই শুবলৈ যোৱাৰ আগত বা মই বিছনালৈ যোৱাৰ আগত মই ভিডিও এডিট কৰো before I going to bed I edit video and I put on my shorts and I put on my shorts এটা গৰমৰ দিনত আমি হাফ পেন আৰু গেঞ্জি পিনি হু সো সেই কাৰণে মই ইউজ কৰিলো shorts and I put on shorts আৰু মই সুতি কাপোৰ পিন্ধিলো and finally at around 10:30 p.m. I go to sleep and finally at around 10:30 p.m. I go to sleep আৰু অবশেষত ৰাতি প্ৰায় 10:30 মান বজাত মই শুবলৈ যাওঁ গতিকে এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে যে আমি আমাৰ ডেইলি লাইফৰ বিষয়ে কেনেদৰে ইংৰাজীত এক্সপ্লেইন কৰিব পাৰো মই এই ভিডিওটোৰ জৰিয়তে মোৰ অলপ ডেইলি লাইফৰ বিষয়ে কৈ আপোনালোকক অলপ আভাস দিলো আপোনালোকৰ ডেইলি লাইফ বেলেগ হয় আপুনি ডেইলি লাইফত কি এক্টিভিটি কৰে তাৰ বিষয়ে বৰ্ণনা কৰিবলৈ যত্ন কৰিব সো আপুনি ধৰক ৰাতিপুৱা 10 বজাত স্কুল যায় বা কলেজ যায় বা অফিস যায় আপুনি অফিসৰ পৰা উভতি আহি আপুনি কি কৰে তাৰ বিষয়ে ক'ব পাৰে আপুনি 10 বজাৰ পৰা 4 বজালৈকে অফিসত থাকোতে আপুনি যদি কিবা এক্টিভিটি কৰে তাৰ বিষয়ে ক'ব পাৰে আপুনি ধৰক ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতিপুৱা 9-10 বজালৈকে আপুনি মোৰ দৰে নহয় আপুনি বেলেগ কিছুমান এক্টিভিটি কৰে তাৰ বিষয়ে আপুনি এক্সপ্লেইন কৰিব পাৰে সো আপুনি যিমান এক্সপ্লেইন কৰিবলৈ যত্ন কৰিব যিমান আপুনি আপোনাৰ ডেইলি লাইফৰ বিষয়ে ক'বলৈ যত্ন কৰিব হিমান আপোনালোকৰ বাবে এই সেন্টেন্সবোৰ সহজ হৈ পৰিব আশা কৰো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় জানিব পাৰিলে আমি আমাৰ ডেইলি লাইফৰ বিষয়ে কেনেদৰে ইংৰাজীত ক'ব পাৰো যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰিবলৈ নাপাহৰিব আপোনালোকে যিমান পাৰে হিমান শেয়াৰ কৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি ল'ব মই ইংলিশ লাৰ্নিংৰ ভিডিও এনেদৰে ৰেগুলাৰ আনি থাকো আপোনালোকে নোটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও